নমস্কাৰ, মই প্ৰবাল গোস্বামীয়ে আজিৰ এই ভিডিঅ'টোলৈ আপোনালোকক স্বাগতম জনাইছোঁ। সাংস্কৃতিক নগৰী শোণিতপুৰৰ লুইতৰ পাৰত অৱস্থিত এক ঐতিহাসিক গড় অগ্নিগড়। 1928 চনত তেজপুৰৰ পৌৰসভাৰ পৌৰপতি বিশিষ্ট সাহিত্যিক পদ্মনাথ গোহাঁই বৰুৱাদেৱে অগ্নিগড় সংৰক্ষণৰ বাবে এই টিলাটোতে অগ্নিগড় নামেৰে উদ্যানখন প্ৰতিষ্ঠা কৰে। অগ্নিগড়ৰ ভিতৰলৈ সোমোৱাৰ লগে লগে আমাৰ কাণত বাজি উঠিল সুধাকণ্ঠৰ সেই অমৰ সৃষ্টি। আন এটা প্ৰান্তত দেখিলো এই সুন্দৰ দৃশ্য। বান ৰজা মহাদেৱ শিৱৰ পৰম ভক্ত আছিল। মহাদেৱৰ বিশাল প্ৰতিমূৰ্তিৰ কাষত পূজা কৰি থকা বান ৰজাৰ প্ৰতিমূৰ্তিয়ে ইয়ালৈ অহা সকলো দৰ্শকৰে মন পুলকিত কৰে। চাৰিটা বেংচতাৰ সৈতে দুটা ভেকুলী নিৰ্মাণ কৰি থোৱা উদ্যানৰ এই ঠাইখিনিও আমাৰ বহুত ভাল লাগিল। এই প্ৰতিমূৰ্তিত উষা অনিৰুদ্ধৰ গন্ধৰ্ব বিবাহ দেখুওৱা হৈছে। অনিৰুদ্ধৰ নাগপাশ বন্ধন। বান ৰজাই উষাৰ প্ৰেমক স্বীকৃতি দিব খোজা নাছিল, যাৰ বাবে অনিৰুদ্ধক নাগপাশেৰে বন্দী কৰি ৰাখিছিল। নাতি অনিৰুদ্ধক শ্ৰীকৃষ্ণই আৰু বান ৰজাক মহাদেৱে যুদ্ধত সহায় কৰাৰ বাবেই শ্ৰীকৃষ্ণ আৰু মহাদেৱৰ মাজত যুদ্ধ হৈছিল। এই হৰিহৰ যুদ্ধৰ প্ৰতিমূৰ্তিয়ে ইয়ালৈ অহা সকলোৰে নয়ন জোৰ পেলায়। উষাই সপোনত দেখা ৰাজকুমাৰৰ বৰ্ণনা শুনি চিত্ৰলেখাই অনিৰুদ্ধৰ ছবি আঁকি আছে। এই ঠাইখিনিত কণ কণ মইনাহঁতে খেলিবলৈ বিভিন্ন খেলনাৰ ব্যৱস্থা কৰি ৰাখিছে। আপোনালোকে দেখি থকা এই ওখ ঘৰটোৰ ওপৰৰ পৰা মহাবাহু ব্ৰহ্মপুত্ৰ আৰু তেজপুৰ নগৰখন মনোমোহাকৈ দেখা যায়। আহকচোন আমি ওপৰলৈ উঠি চাওঁ। কি এক সুন্দৰ দৃশ্য! ব্ৰহ্মপুত্ৰৰ জলৰাশিৰ ওপৰত থকা কলীয়া ভোমোৰা দলংখনো এই ঠাইৰ পৰাই দেখা যায়। গোটেই উদ্যানখন ওপৰৰ পৰা চালে কি এক মনোমোহাভাৱে দেখা যায়। চাওকচোন, এয়া তেজপুৰ নগৰৰ দৃশ্য। ভিডিঅ'টো চাই কেনেকুৱা পালে মন্তব্য কৰি জনাব বুলি আশা ৰাখিলোঁ।